প্ৰিয় বন্ধু, যদি এই পৃথিৱীৰ আটাইতকৈ ডাঙৰ ৰহস্যবোৰৰ এখন লিষ্ট বনোৱা হয় তেতিয়াহ'লে সেই লিষ্টত এটা নাম থাকিব আৰু সেয়া হৈছে ছাৰ আইজাক নিউটন। ছাৰ আইজাক নিউটনৰ সম্পূৰ্ণ জীৱনটোৱেই এক ৰহস্য। ছাৰ আইজাক নিউটন মানুহ কেনেকৈ হ'ল আচলতে এয়াও এক ৰহস্য। কাৰণ ছাৰ আইজাক নিউটনৰ যেতিয়া জন্ম হৈছিল তেতিয়া তেওঁৰ শৰীৰটোৰ আকাৰ একেবাৰে সৰু আছিল। এই আকাৰ ইমানেই সৰু আছিল যে এটা মগৰ ভিতৰতো সেই শৰীৰটো সোমোৱাব পৰা গৈছিল। আমাৰ দৈনন্দিন জীৱনৰ আমাৰ আশে পাশে থকা বিভিন্ন বস্তুৰ বিষয়ে আজি আমাৰ ওচৰত যি জ্ঞান আছে সেই জ্ঞান আমাক দিয়াত নিউটনৰ এক বিশেষ অৱদান আছে। গ্ৰেভিটিৰ পৰা আৰম্ভ কৰি কেলকুলাছলৈ আমাৰ সাধাৰণ জীৱনত সেই অসাধাৰণভাৱে সেই সাধাৰণ বস্তুবোৰ তেওঁ আৱিষ্কাৰ কৰি থৈ গ'ল। 17 শতিকাতেই জন্মগ্ৰহণ কৰা এই বিশ্বজয়ী বিজ্ঞানীজনৰ জীৱন সম্পূৰ্ণৰূপে ৰহস্যময়। যেতিয়া পৃথিৱীয়ে এই ৰহস্যবোৰৰ বিষয়ে গম পায় তেতিয়া সকলো আচৰিত হৈ পৰে। আজি আমি চেষ্টা কৰিম নিউটনৰ জীৱনৰ এনে কিছুমান ৰহস্যৰ বিষয়ে জানিবলৈ যিবোৰে আমাকো নিশ্চিতৰূপে আচৰিত কৰিব। এজন নিৰক্ষৰ দুখীয়া খেতিয়কৰ পুত্ৰ হৈ কেনেদৰে তেওঁ বিশ্বজয় কৰিলে এই কাহিনীয়ে নিশ্চিতভাৱে আমাকো অনুপ্ৰাণিত কৰিব। লগতে নিউটনে কিয় কৈছিল যে পৃথিৱী ধ্বংস হ'ব? প্ৰিয় বন্ধু, অৱগত কৰিব বিচাৰিছোঁ ৰহস্যবোৰ, লগতে ৰহস্যময় জীৱন কাহিনী ছাৰ আইজাক নিউটনৰ। ছাৰ আইজাক নিউটনৰ জীৱনৰ সংগ্ৰাম আৰম্ভ হৈছিল তেওঁৰ জন্ম হোৱাৰ পূৰ্বেই। কাৰণ তেওঁৰ জন্ম হোৱাৰ পূৰ্বেই মৃত্যু হৈছিল তেওঁৰ পিতৃৰ। লগতে নিউটনৰ বিষয়ে এয়াও প্ৰচলিত যে তেওঁৰ জন্মৰ সময়ত তেওঁৰ শৰীৰৰ আকাৰ ইমানেই সৰু আছিল যে এটা মগৰ দৰে পাত্ৰটো ইয়াক ৰাখিব পৰা গৈছিল। তেনেকুৱা ধৰণৰ অৱস্থাৰ পৰা এক সুস্থ শৰীৰ পোৱাটো সঁচাকৈ এক যথেষ্ট সৌভাগ্যৰ কথা। নিউটনৰ বয়স যেতিয়া 3 বছৰ আছিল তেতিয়া নিউটনৰ মাতৃ দ্বিতীয়বাৰৰ বাবে বিবাহ পাশত আবদ্ধ হয়। পৰৱৰ্তী সময় তেওঁ ককাক আইতাকৰ লগত কটাবলগীয়া হয়। জীৱনৰ হাজাৰ সংগ্ৰাম আৰু কষ্টৰ পাছতো কিন্তু নিউটন এজন অতিকে জিজ্ঞাসু ছাত্ৰ আছিল। সৰুতেই খেলা ধূলাতকৈ নিউটন কোনো এটা বস্তুৰ বিষয়ে জানিবলৈ বা বস্তুটো খুলি মেলি চোৱাৰ বাবেহে বেছি আগ্ৰহী আছিল। নিউটনৰ মাতৃৰ দ্বিতীয় স্বামীৰ মৃত্যু হোৱাৰ পাছত মাতৃয়ে নিউটনক বিদ্যালয়লৈ যোৱা বন্ধ কৰি দিলে আৰু খেতিয়ক হোৱাৰ বাবে জোৰ দিলে। নিউটনৰ আগ্ৰহ খেতি কেতিয়াও নাছিলেই, সেইবাবে নিউটনে মাকৰ এই কথাত অসন্মত হ'ল। নিউটনৰ শিক্ষকে হাজাৰবাৰ বুজোৱাৰ পাছত নিউটনৰ মাতৃ মান্তি হ'ল আৰু নিউটনক আগবঢ়াই দিলে নিউটনৰ পৰৱৰ্তী শিক্ষাৰ বাবে। ইয়াৰ পাছত নিউটনে স্কুলীয়া শিক্ষাৰ সমান্তৰালভাৱে কেম্ব্ৰিজৰ বাবে প্ৰস্তুতিও চলাই গ'ল। 1661 চনত কেম্ব্ৰিজৰ ট্ৰিনিটি কলেজত নিউটনে নিজৰ নামভৰ্তি কৰাৰ সুবিধা পায়। কেম্ব্ৰিজৰ আৰম্ভণিৰ দিনবোৰত নিজৰ খৰচ উলিয়াবৰ বাবে নিউটনে এজন চাকৰ হিচাপেও কাম কৰিবলগীয়া হৈছিল। স্কলাৰশ্বিপ নোপোৱালৈ তেওঁ নিজৰ কাম এনেধৰণেই আগবঢ়াই লৈ গ'ল। নিজৰ আৰম্ভণিৰ সময়ত নিউটন এজন সাধাৰণ ছাত্ৰ আছিল যদিও জীৱনত ঘটা কিছুমান ঘটনা যিবোৰে নিউটনক অসাধাৰণ মানুহ হিচাপে গঢ়ি তোলে। কেম্ব্ৰিজত পঢ়ি থকাৰ সময়তে এনেধৰণৰ কিছুমান ঘটনা ঘটে যিবোৰে নিউটনক নিউটন হিচাপে গঢ়ি তোলে। নিউটনৰ সেই সময়তো এক বিশেষ মহামাৰীয়ে সমগ্ৰ পৃথিৱীতেই গা কৰি উঠিছিল আৰু 2 বছৰৰ বাবে পৃথিৱী সম্পূৰ্ণৰূপে স্তব্ধ হৈ পৰিছিল। এই সময়বোৰ নিউটনে অবাবত খৰচ নকৰি কেৱল এটা কোঠাত সোমাই থাকি নিজৰ যিবোৰ ৰিচাৰ্চ বা নিজৰ যিবোৰ জ্ঞান সেই জ্ঞান আগবঢ়াই লৈ যায়। নিউটনে নিজৰ কামত ইমানেই মগ্ন হৈ থাকে যে বহু সময়ত নিউটনে খাবলৈ বা শুবলৈও পাহৰি যায় আৰু এনেদৰে সম্পূৰ্ণ 2 বছৰ কাল বন্ধ কোঠাৰ ভিতৰত পঢ়া শুনা কৰি নিউটনে নিজৰ শিক্ষা বহু দূৰ অকলেই আগবঢ়াই লৈ যায় আৰু বহুতো আৱিষ্কাৰো কৰে। এয়া নিউটনেই আছিল যি প্ৰথমবাৰৰ বাবে এয়া প্ৰকাশ কৰিছিল যে সূৰ্যৰ পোহৰত ৰামধেনুৰ 7টা ৰং লুকাই থাকে। প্ৰত্যেকটো ঘটনাৰ সূক্ষ্ম চিন্তা আৰু জিজ্ঞাসু মনোভাৱৰ বাবেই হয়তো নিউটনৰ মনলৈ এটা সময়ত মাধ্যাকৰ্ষণ শক্তিৰ সেই চিন্তাটো আহিছিল যেতিয়া এটা আপেল তেওঁৰ মূৰৰ ওপৰত পৰিছিল। এটা সৰু আপেলক পৃথিৱীয়ে নিজলৈ টনাৰ সেই ঘটনাটোৰ বাবেই নিউটনৰ মনলৈ এই চিন্তা আহিছিল যে কেনেবাকৈ সৌৰজগতৰ বাকীবোৰ গ্ৰহকো পৃথিৱীয়ে
নিজৰ ফালে আকৰ্ষণ কৰিব পাৰে নেকি। নিউটনৰ এই সূক্ষ্ম চিন্তাৰ এই স্বভাৱৰ বাবে এটা সময়ত তেওঁ কেলকুলাছ আৱিষ্কাৰ কৰে। অৱশ্যে এই কেলকুলাছ আৱিষ্কাৰৰ লগত এটা বিবাদো আছে, আৰু এয়া হ'ল গাৰ্ড গিট লাইভনিচ নামৰ বিজ্ঞানীজনে প্ৰথমবাৰৰ বাবে তেওঁৰ লেখাত কেলকুলাছৰ কথা প্ৰকাশ কৰে। বিজ্ঞানীজনৰ এই প্ৰকাশৰ পাছতেই নিউটনে এয়া কয় যে 20 বছৰ আগতেই তেওঁ সেই কেলকুলাছ আৱিষ্কাৰ কৰি থৈছে। নিশ্চিতভাৱে নিউটন এনেকুৱা এজন ব্যক্তি আছিল যি নিজৰ মাজত বহু ৰহস্য লুকুৱাই ৰাখিছিল। বহু বছৰ আগতেই তেওঁ কেলকুলাছ আৱিষ্কাৰ কৰিছিল যদিও পৃথিৱীক তেওঁৰ সেই আৱিষ্কাৰৰ বিষয়ে কেতিয়াও তেওঁ জানিবলৈ দিয়া নাছিল। কেৱল এয়াই নহয়, এনে বহুতো ৰহস্য আছে যি নিউটনে নিজৰ মাজত লুকুৱাই ৰাখে, আৰু যেতিয়া নিউটনৰ মৃত্যু হয় তেতিয়া এই ৰহস্যবোৰ পৃথিৱীৰ সন্মুখলৈ আহে আৰু সকলোকে আচৰিত কৰি তোলে। 1667 চনত যেতিয়া মহামাৰী সম্পূৰ্ণৰূপে শেষ হয় তেতিয়া নিউটন বিশ্ববিদ্যালয়লৈ পুনৰবাৰ ঘূৰি যায় আৰু নিজৰ পৰৱৰ্তী যি ৰিচাৰ্চ সেয়া আগবঢ়াই নিয়ে। নিজৰ কষ্ট, নিজৰ চেষ্টা আৰু নিজৰ অসাধাৰণ সেই শক্তিৰে নিউটনে এটা সময়ত গৈ কেম্ব্ৰিজ বিশ্ববিদ্যালয়ৰ আটাইতকৈ সন্মানীয় পদত অধিষ্ঠিত হয়। এইটো মেথেমেটিক্সৰ সেইটো পদ আছিল যিটো পদত ষ্টিফেন হকিংছৰ দৰে মানুহো অধিষ্ঠিত হৈছিল। এয়া আছিল লোকেশ্যন প্ৰফেচাৰ অৱ মেথেমেটিক্স সন্মান, যি এই পৃথিৱীত অতি বিৰল। নিউটনৰ কামবোৰত নিউটন ইমানেই আচৰিত আৰু ৰহস্যময়ী আছিল যে কেতিয়াবা নিউটনৰ শ্ৰেণীবোৰত এজনো ছাত্ৰ ছাত্ৰী উপস্থিত নাথাকিলেও অকলশৰেই সেই শ্ৰেণী নিউটনে আগবঢ়াই নিছিল। 1687 চনত নিউটনৰ মেথেমেটিকেল প্ৰিন্সিপল অৱ মেটেৰিয়েল ফিলছফি নামৰ সেই বিখ্যাত গ্ৰন্থখন প্ৰকাশ পায় যিখনক বিশ্বই প্ৰিন্সিপিয়া হিচাপেও জানে। সেইজন ছাৰ আইজেক নিউটন, যিজনৰ বাবে আজি পৃথিৱীয়ে ল অফ মোশ্যন, ল অফ ইউনিভাৰ্চেল গ্ৰেভিটেশ্যনৰ দৰে সেই বিশেষ সূত্ৰবোৰৰ বিষয়ে অৱগত। ছাৰ আইজেক নিউটনক আজি এজন বিজ্ঞানী হিচাপে পৃথিৱীয়ে জানে, কিন্তু ধাৰ্মিকভাৱে নিউটনৰ যি চিন্তা চৰ্চা আজিৰ বিশ্বই সেই বিষয়ে অতি কমকৈহে অৱগত। ধাৰ্মিক গ্ৰন্থ বাইবেল পঢ়ি নিউটনে এয়া কৈছিল যে সেইখন গ্ৰন্থত জীৱনৰ বহুতো ৰহস্য লুকাই আছে যিবোৰৰ জৰিয়তে মানুহে জীৱন শিকিব পাৰে। লগতে এই ধৰ্মীয় দৃষ্টিভংগীৰ পৰা নিউটনে এটা কথা কৈছিল যে 2060ৰ আগত এই পৃথিৱী ধ্বংস হ'ব। 1936লৈ নিউটনৰ এই চিন্তা চৰ্চাৰ বিষয়ে পৃথিৱী সম্পূৰ্ণৰূপে অজ্ঞান আছিল, কিন্তু যেতিয়া নিউটনৰ মৃত্যুৰ পাছত নিউটনৰ টোকাবহীবোৰ নিলাম কৰা হয় তাৰ পাছত এই পৃথিৱীয়ে গম পায় যে নিজৰ জীৱনৰ আধা সময় নিউটনে ধাৰ্মিক যিবোৰ সূত্ৰ সেই সূত্ৰবোৰৰ জৰিয়তে এজন অমৰ মানুহ সৃষ্টি কৰা কামত খৰচ কৰিছিল। ধৰ্মীয় সূত্ৰ প্ৰমাণ কৰিবলৈ নিউটনে ইমানেই চেষ্টা কৰিছিল যে 7500খন কাগজত নিউটনে ইয়াৰ বিষয়ে লিখি থৈ গৈছিল, আৰু নিউটনৰ মৃত্যুৰ 20 বা 30 বছৰ পাছলৈ পৃথিৱীয়ে এই বিষয়ে অলপো গমেই নাপালে। নিউটনে নিজৰ জীৱনৰ 25 বছৰ সময় এলকেমি বা পুৰণা ৰাসায়ন বিজ্ঞানৰ সেই সূত্ৰবোৰত খৰচ কৰিছিল যিবোৰৰ জৰিয়তে অমৃত বা এটা সাধাৰণ ধাতুক সোণলৈ ৰূপান্তৰ কৰিব তেওঁ বিচাৰিছিল। টোকাবোৰৰ পৰা এয়া প্ৰকাশ পায় যে তেওঁ এক বিশেষ ধাতু প্ৰস্তুতৰ বাবে চেষ্টা কৰিছিল যাৰ বিষয়ে পৌৰাণিক কাল্পনিক গ্ৰন্থত উল্লেখ আছে। নিজৰ জীৱনৰ ইমান এটা দীঘলীয়া সময় এই বিশেষ কামৰ বাবে তেওঁ খৰচ কৰে, অথচ তেওঁৰ জীৱিত কালত এই পৃথিৱীয়ে অলপো তেওঁৰ সেই ৰহস্যৰ বিষয়ে গমেই নাপালে। 1996 চনত তেওঁ কেম্ব্ৰিজৰ 30 বছৰীয়া জীৱন শেষ কৰি লণ্ডনলৈ গুচি যায়, আৰু ইয়াত চৰকাৰৰ তত্বাৱধানত চৰকাৰৰ সুবিধাৰ বাবে বিভিন্ন কাম তেওঁ হাতত লয়, যাৰ বাবে তেওঁ লণ্ডনৰ ৰাণী কুইন এনৰ পৰা বিভিন্ন সন্মানৰ লগতে নাইট উপাধি লাভ কৰে, আৰু এনেদৰেই আইজেক নিউটন ছাৰ আইজেক নিউটনলৈ ৰূপান্তৰিত হয়। 20 মাৰ্চ 1727 চনত ছাৰ আইজেক নিউটনৰ শুই থকা অৱস্থাতে মৃত্যু হয়। এই মৃত্যুৰ লগতে বন্ধ হয় সেই ৰহস্যৰ পথ, যি ৰহস্য জীৱনৰ শেষ মুহূৰ্ত পৰ্যন্ত নিউটনে নিজৰ লগত ৰাখিছিল। কিন্তু এতিয়াও নিউটনৰ জীৱিত কালৰ সেই ৰহস্যবোৰৰ কিছু টোকা পৃথিৱীৰ ওচৰত আছে, যিবোৰে এয়া কয় যে নিউটন ৰহস্যময়ী
অসাধারণ হাজার রহস্যর কথা আমি কলেও কিন্তু আজির পৃথিবী নিউটনের পর শিকিব পড়া কথাটো হল কাম আর কাম করার উপায় নিউটনে নিজের কামক ল ইমানেই মগ্ন আছিল যে বিবাহ পাখত তেও কেতিয়াও আবদ্ধ নহল রহস্যবর পর আঁতরি যদি আজি আমি নিউটনের এই কথাবর গুরুত্ব দিব পারো তেতিয়াহলে নিশ্চিতভাবে আমিও জীবনত সফল হব পারি কারণ পিতৃ মাতৃর পর আরম্ভ করে জীবনের অন্যান্য প্রয়োজন নিউটনের জীবনত একো নাছিল কিন্তু সেই কঠিন পরিস্থিতির সহিত যুঁজি নিউটনে জীবনত যি অর্জন করলে সে সমগ্র পৃথিবীতে এক প্রেরণা আর আমি যদি আমার প্রশ্নবর পাছত এনেদরে দৌড়ব পারো তেতিয়াহলে নিশ্চিতভাবে সময়ে আমাকো দি যাব এই অভূতপূর্ব সফলতা স্যার আইজেক নিউটনের দরে এটি মুক্তমনের সহ সফলতার সেই ক্ষণবর শুভকামনার ধন্যবাদ।